Hello learners, I am Dr. Arunima Bora, Assistant Professor, Discipline of Education, KK Handy State Open University. I welcome you all to my class. Priyo Hikati Hokal, my Dr. Arunima Bora, Apunaluk Hokaluke, Ajir Class Holoi, Swagatam Janaisu, Aru. আজি আমি আলোচনা কৰিম স্নাতক প্ৰথম ষান্মাসিকৰ প্ৰিন্সিপলছ এণ্ড থিয়ৰিজ অফ এজুকেশ্যন সেই পেপাৰখনৰ 12 নম্বৰ অধ্যায়টি। তাত আছে মহাত্মা গান্ধী আৰু তেওঁৰ শৈক্ষিক অৱদান। আমি আগৰ আলোচনাত মহাত্মা গান্ধীৰ চমু পৰিচয় আমি দাঙি ধৰিছিলোঁ আপোনালোকৰ আগত, আৰু লগতে তেওঁৰ চমু পৰিচয়ৰ লগতে আমি দাঙি ধৰিছিলোঁ তেওঁৰ শিক্ষা সম্পৰ্কে তেওঁৰ ধাৰণা কি। তেওঁৰ মতে, মহাত্মা গান্ধীৰ মতে, তেওঁ শিক্ষাৰ লক্ষ্য কি হোৱা উচিত, তেওঁ কি কৈছিলে, সেই বিষয়ে আমি আলোচনা ইতিমধ্যে কৰিলোঁ। আৰু আজিৰ আলোচনাৰ বিষয়বস্তু হৈছে দ্য প্ৰেজেণ্টেশ্যন আউটলাইন ইজ কনচেপ্ট অফ বুনিয়াদী শিক্ষা অৰ বেচিক এডুকেশ্যন এণ্ড কৰিকুলাম অফ বেসিক এডুকেশন। অর্থাৎ মহাত্মা গান্ধীর যে এক নতুন শিক্ষা আঁচনি আছিল আমি সকলোৱে জানো, তাক বেসিক এডুকেশন বা বুনিয়াদী শিক্ষা বুলি জনা যায়। সেই বুনিয়াদী শিক্ষানো কি আছিল, সেই বুনিয়াদী শিক্ষানো কি, তার গুরুত্ব কি, তা সেই বিষয়ে আমি আলোচনা করিম। আর লগতে বুনিয়াদী শিক্ষাৰ পাঠ্যক্ৰম সম্পৰ্কে মহাত্মা গান্ধীৰ মতামত কি আছিল তাৰ বিষয়েও আমি আজিৰ আলোচনাত অৱগত কৰিম। হে শিক্ষাৰ্থীসকল, আমি মূল আলোচনালৈ আগবাঢ়ো। মূল আলোচনাৰ আগতে, আমাৰ বুনিয়াদী শিক্ষা সম্পৰ্কে জনাৰ আগতে, আমি এটি সংজ্ঞা মহাত্মা গান্ধীয়ে দিয়া ইয়াক সন্নিবিষ্ট কৰিছো। আকৰ্ডিং টু গান্ধী, ইফ উই ৱান্ট টু ৰিচ real peace in this world, we should start educating children. Ami jodi ei prithibi khonot shanti bisaru, samriddhi bisaru, ami unnati bisaru, tetia hole amar ekmatro lakkho hua usit je ami horu horu lora swali sokolok ami shikkhito koriboi lagibo. The education will be the powerful and education will be the one and only instrument to bring peace entire world. এতিয়া আমি আহো যে বুনিয়াদী শিক্ষাৰ সম্পৰ্কে বা বুনিয়াদী শিক্ষাৰ ধাৰণাটো কি। বুনিয়াদী শিক্ষা সম্পৰ্কে মহাত্মা গান্ধীয়ে কেতবোৰ মতামত আগবঢ়াইছে। যি শিক্ষাৰ ধাৰণা মহাত্মা গান্ধীয়ে দিছিলে, গান্ধী হেজ গিভেন ইউনিক ভিউ অন এডুকেশ্যন দেট হেজ অলছো বিন ইমপ্লিমেণ্টেড ইন আৱাৰ প্ৰেজেণ্ট এডুকেশ্যন চিষ্টেম অলছো। যে গান্ধীজীয়ে যিটো শিক্ষাৰ ধাৰণা দিছিল আমি বুনিয়াদী শিক্ষা বুলি জনা যায়, সেই শিক্ষাৰ ধাৰণাই বৰ্তমান শিক্ষা ব্যৱস্থাটো কম বেছি পৰিমাণে আমাৰ কি কৰিছে, প্ৰভাৱ বিস্তাৰ কৰিছে। আৰু সেইকাৰণে গান্ধীজীৰ মতে শিক্ষাটো অকল আধ্যাত্মিকতাই নুবুজায়। আমি আগৰ যোনখিনি আমি প্ৰাচীন কালৰ শিক্ষা ব্যৱস্থাৰ কথা যদি আমি চাওঁ, বা মুছলিম পিৰিয়ডৰ শিক্ষা ব্যৱস্থাৰ কথা চাওঁ, বা বুদ্ধিষ্ট পিৰিয়ডৰ শিক্ষা ব্যৱস্থাৰ কথালৈ আমি আগবাঢ়ো, তেতিয়াহ'লে আমি দেখিম যে সেই শিক্ষা ব্যৱস্থাসমূহত বা সেই ইংৰাজৰ সময়ত যেনেকুৱা ধৰণৰ শিক্ষা ব্যৱস্থা আমাৰ দিছিলে, সেই শিক্ষা ব্যৱস্থাসমূহত কম বেছি পৰিমাণে আধ্যাত্মিকতাৰ ওপৰত গুৰুত্ব দিয়া হৈছিল, আত্মাৰ মুক্তিৰ ওপৰত গুৰুত্ব দিয়া হৈছিল। কিন্তু মহাত্মা গান্ধীয়ে এটা বেলেগ ধৰণৰ ধাৰণা, তেওঁ মতবাদ প্ৰকাশ কৰিছিল যে শিক্ষা বুলিলে অকল আমাৰ সেই আত্মাৰ মুক্তিকে নুবুজায়, মৃত্যুৰ পিছত আমাৰ আত্মাৰ মুক্তিকে নুবুজায়। শিক্ষা হৈছে এনে এক জ্ঞান আৰু যাৰ জৰিয়তে আমাৰ মুক্তি, অৰ্থাৎ আমি যিকোনো দাসত্বৰ পৰা যাতে আমি মুক্ত হৈ থাকিব পাৰো, সেয়েহে শিক্ষাৰ প্ৰধান উদ্দেশ্য হোৱা উচিত। আৰু এইদৰে এই নতুন উদ্দেশ্য আগত ৰাখি আমি এখন নতুন ধৰণী গঢ়ি তোলাৰ স্বাৰ্থত আমি আগবাঢ়িব পাৰিম। অকৰ্ডিং টু হিম, এডুকেশ্যন ডাজ নট মিন মেয়াৰলি স্পিৰিচুৱেল নলেজ, অকল আত্মাৰ জ্ঞানেই নহয় শিক্ষা, মানে মই যিটো আপোনালোকক উল্লেখ কৰিছো। তেওঁৰ মতে, অকৰ্ডিং টু হিম,
Basic education leads to the development of the body, mind and soul. অর্থাৎ বুনিয়াদী শিক্ষাৰ ধাৰণাটো প্ৰতিষ্ঠিত হৈছে যে মন, শৰীৰ আৰু আত্মাৰ বিকাশ সুনিশ্চিত কৰাৰ ওপৰত। সাধাৰণ শিক্ষা ব্যৱস্থাই আমাৰ যি আগৰ প্ৰচলিত শিক্ষা ব্যৱস্থাই সাধাৰণতে কি কৰে যে মানসিক বিকাশৰ ওপৰতহে গুৰুত্ব প্ৰদান কৰে। কিন্তু গান্ধীজীৰ বুনিয়াদী শিক্ষাই জীৱন ধাৰণৰ কলাক আয়ত্ত কৰাত যাতে সহায় কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিলে। গতিকে এই শিক্ষাত শিক্ষক আৰু শিক্ষাৰ্থী উভয়ে শিকন শিক্ষণ কাৰ্যৰ জৰিয়তে উৎপাদনত অৰিহণা যোগাব লাগিব। A productive society should be immersed. তেতিয়াহে আমাৰ শিক্ষা ব্যৱস্থাৰ আমাৰ কি হ'ব জীৱন ধাৰণৰ মান উন্নত হ'ব, নিবনুৱা সমস্যা নোহোৱা হ'ব, আমাৰ স্বনিৰ্ভৰশীল হ'ব পাৰিব। তেতিয়াহে শিক্ষাৰ ফলপ্ৰসূতা সমাজত হৈছে বুলি আমি ক'ব পাৰিম। আৰু গান্ধীজীয়ে সেই ধৰণৰ কথাৰ ওপৰত গুৰুত্ব দিছিল আৰু সেই ধৰণৰ শিক্ষা তেওঁ এই স্বনিৰ্ভৰশীলতা, তেওঁ উৎপাদনশীলতা বা জীৱন ধাৰণৰ মানদণ্ড উন্নতিৰ কাৰণে যি শিক্ষা ব্যৱস্থা প্ৰচলন কৰিছিল তাকেই আমি জনা যায় বুনিয়াদী শিক্ষা বা বেচিক এডুকেশ্যন বুলি। তাৰ পাছতে গান্ধীজীৰ আৰু এটা গুৰুত্বপূৰ্ণ দিশ এইখিনিতে উল্লেখ কৰিব লাগিব যে গান্ধীজ প্লেন ৱাজ টু ইম্পাৰ্ট এডুকেশ্যন থ্ৰু হেণ্ডিক্ৰাফ্ট। অৰ্থাৎ তেওঁ কুটীৰ শিল্পৰ যোগেদি যিহেতু তেওঁ উৎপাদনশীলতাৰ ওপৰত গুৰুত্ব দিছে, সেই উৎপাদনশীলতা, স্বনিৰ্ভৰশীলতা, নিবনুৱা সমস্যা এইবোৰ নোহোৱা কৰিবৰ কাৰণে তেওঁ কি কৰিছিলে যে কুটীৰ শিল্পৰ সহায়ত শিক্ষা দিয়াৰ ব্যৱস্থা কৰিছিলে যাতে তেওঁ মূল উদ্দেশ্য আছিল গাঁৱৰ শিক্ষাৰ্থীসকলক আদৰ্শ গাঁওবাসীলৈ উন্নত কৰা, গাঁও বা চহৰৰ মাজত যি এটা আমাৰ পাৰ্থক্য সেই নোহোৱা কৰা আৰু প্ৰয়োজনৰ ভিত্তিত যদি আমি প্ৰাথমিক শিক্ষাটো প্ৰস্তুত নকৰো গাঁও বা চহৰৰ প্ৰয়োজনৰ ভিত্তিত কেৱল আমাৰ ই শিক্ষা ব্যৱস্থাটো অকল প্ৰশহনহে হ'ব গান্ধীজীয়ে কৈছিল। আৰু সেই বুনিয়াদী শিক্ষাই শিক্ষাৰ্থীক চহৰ হওক গাঁৱেই হওক ভাৰতৰ প্ৰকৃত উন্নয়নৰ উপায়সমূহ সংযোগ কৰিবলৈ যত্ন কৰিছিল। সেই শিক্ষাৰ্থীসকল আমি পালো এতিয়া বুনিয়াদী শিক্ষা কি, বুনিয়াদী শিক্ষাৰ যোগেদি মহাত্মা গান্ধীয়ে কি কৰিব বিচাৰিছিল। তাৰ পাছত আহো আমাৰ পৰৱৰ্তী আলোচনা যে কৰিকুলাম। আমি সকলোৱে জানো কৰিকুলাম পাঠ্যক্ৰম মানে কি, কৰিকুলাম ইজ দ্য ৱে থ্ৰু হুইচ উই কেন এচিভ দ্য ডিফাৰেণ্ট এইমছ অফ এডুকেশ্যন, প্ৰি ডিটাৰমাইণ্ড গ'লছ অফ এডুকেশ্যন। অৰ্থাৎ আমাৰ যি পাঠ্যক্ৰম সেই পাঠ্যক্ৰম কিহৰ ভিত্তিত প্ৰস্তুত কৰা হয় যে শিক্ষাৰ যি পুনৰ আগতে নিৰ্ধাৰণ কৰা পূৰ্ব নিৰ্ধাৰিত উদ্দেশ্যসমূহ সেই উদ্দেশ্যসমূহ আমি যাতে এচিভ কৰিব পাৰোঁ, আমি যাতে সেই উদ্দেশ্যত উপনীত হ'ব পাৰোঁ তাৰ কাৰণে আমাৰ পাঠ্যক্ৰমসমূহ সেই ধৰণে আমাৰ প্ৰস্তুত কৰা হয়। সেই যিহেতু বুনিয়াদী শিক্ষাৰ উদ্দেশ্যসমূহ আমি পাইছোৱেই যে এখন স্বনিৰ্ভৰশীল ভাৰতবৰ্ষ গঢ়ি তোলা, আৰু সেইকাৰণে সেই লক্ষ্যৰ ওপৰত ভিত্তি কৰি মহাত্মা গান্ধীয়ে কেনেকুৱা ধৰণৰ পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰাৰ ওপৰত গুৰুত্ব দিছিল সেইটো আমি জানিব লাগিব। So, according to Gandhi, what will be the curriculum? Gandhi held that education should be interrelated with the environment. অৰ্থাৎ গান্ধীজীয়ে কৈছিল যে শিশুৰ পৰিৱেশৰ লগত আমাৰ শিক্ষাটোৰ সম্পৰ্কত হোৱা উচিত, সম্পৰ্ক থকা উচিত। যিটো পৰিৱেশত আমি ডাঙৰ দীঘল হওঁ সেই পৰিৱেশ মতে আমাৰ যিটো আমাৰ দেশৰ মানুহৰ জীৱনশৈলী, আমাৰ ভৌগোলিক অৱস্থা, আমাৰ সামাজিক পৰিৱেশ তাৰ লগত সংগতি ৰাখি শিক্ষাটো দিলেহে সেই শিক্ষা ফলপ্ৰসূ হ'ব আৰু সেই সমাজে আশা কৰা মতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক শিশুসকলক আমি গঢ় দিব পাৰিম। And Gandhiji emphasized teaching of mother tongue than English. অৰ্থাৎ ইংৰাজী ভাষাতকৈ আমাৰ নিজৰ মাতৃভাষাৰ ওপৰত গুৰুত্ব প্ৰদান কৰি শিক্ষা দিয়া ব্যৱস্থাক গান্ধীজীয়ে সমৰ্থন কৰিছিল।
তেওঁৰ মতে যে আমি যদি ইংৰাজী ভাষাৰ সলনি মাতৃভাষাৰ ওপৰত শিক্ষা প্ৰদান কৰা হয় বিদেশী মাধ্যমেৰে দিয়া শিক্ষাই শিক্ষাৰ্থীক এক প্ৰকাৰৰ চাপত ৰাখে আৰু ফলশ্ৰুতিত কি হয় আমাৰ ল'ৰা ছোৱালীবোৰ ইয়াৰ দ্বাৰা ভুক্তভোগী হয় সেইকাৰণে আমাৰ যি প্ৰাথমিক শিক্ষা সেই ব্যৱস্থা আমাৰ প্ৰতিষ্ঠিত হ'ব লাগে যে নিজৰ মাতৃভাষাৰ ওপৰতহে এণ্ড গান্ধী ষ্টেটেড দেট School must be an extension of home. অৰ্থাৎ তেওঁ কৈছিল যে বিদ্যালয়খন এটা ঘৰৰ আমাৰ প্ৰত্যেকৰে ঘৰৰ এটা পৰিৱৰ্তিত ৰূপ হোৱা উচিত শিশুৱে ঠিক ঘৰত পোৱা আদৰ মৰম যত্ন বা আশ্বাস যাতে বিদ্যালয়টো পায় আমাৰ শিক্ষকসকলে যাতে সেইসমূহ প্ৰদান কৰিবলৈ সক্ষম হয় তাৰ ওপৰত গান্ধীয়ে গুরুত্ব আরোপ করেছিল আর যাতে আমার হস্তশিল্পর শিক্ষা যাতে যান্ত্রিকভাবে নহয় যেটো তেও কুটির শিল্প বা হস্তশিল্পর উপর গুরুত্ব দিছিল সেই শিক্ষা যাতে যান্ত্রিকভাবে নহয় তার উপরেও যে বরং বিজ্ঞানসম্মত ইন এ সিস্টেমেটিক ওয়ে ইট শুড বি প্রভাইডেড টু দ্য চিলড্রেন যে বিজ্ঞানসম্মতভাবে ইন এ সাইন্টিফিক ওয়ে বিজ্ঞানসম্মতভাবে যাতে ছাত্র ছাত্রীসকলক আমার সেই শিক্ষা প্ৰদান কৰা হয় তাৰ ওপৰত গুৰুত্ব দিছিল আৰু তেওঁৰ শিক্ষণ পদ্ধতিয়ে বুৰঞ্জী বা ভূগোলৰ জ্ঞানৰ প্ৰসাৰৰ ওপৰতো গুৰুত্ব দিয়ে সেয়ে তেওঁ পাঠ্যক্ৰমত সেই বিষয়সমূহ অতিকৈ অন্তৰ্ভুক্ত কৰাত গুৰুত্ব প্ৰদান কৰিছিল সেয়ে আমি ক'ব পাৰোঁ যে গান্ধীৰ যি বুনিয়াদী শিক্ষা গান্ধীৰ বুনিয়াদী শিক্ষাই আমাৰ শিক্ষা জগতত আমাৰ এক বৈপ্লৱিক সূচনা কৰিছিল আৰু ই শিক্ষাৰ্থীৰ বুজন পৰিমাণৰ শ্ৰম লাঘৱ কৰিব আৰু শিকিবলৈ বহুদিন প্ৰয়োজন হোৱা দক্ষতা বা কৌশলসমূহ কম সময়তে আয়ত্ত কৰাত সহায় কৰিব বুলি তেওঁ আশা কৰি এই শিক্ষা ব্যৱস্থা আমাৰ সমাজ ব্যৱস্থাত ফলপ্ৰসূ কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিল সেই শিক্ষাৰ্থীসকল আমি আজিৰ আলোচনাত কি পালো যে মহাত্মা গান্ধীৰ যি বুনিয়াদী শিক্ষা তাৰ ধাৰণা আৰু মহাত্মা গান্ধীৰ বুনিয়াদী শিক্ষাৰ লগত সংগতি ৰাখি তেওঁ যি পাঠ্যক্ৰম প্ৰস্তুত কৰি উলিয়াইছিল সেই পাঠ্যক্ৰমৰ সম্পৰ্কে আমি এটি চমু আভাস পালো সেই শিক্ষাৰ্থীসকল আজিৰ আলোচনাৰ বিষয়বস্তু আছিল ইমানেই আমি আকৌ পুনৰ আলোচনাত গান্ধীৰ যি পৰৱৰ্তী শিক্ষাৰ ওপৰত ধাৰণা সেই পৰৱৰ্তী ধাৰণাসমূহ আমি আলোচনা কৰিম আৰু আজিলৈ ইমানতে এই আলোচনাৰ অন্ত পৰিছে নমস্কাৰ।